আজি প্ৰেক্টিকেলি দেখিবলৈ পাইছোঁ অৰিজিনেলি যে অলমষ্ট আসামৰ জম্মু লাইলাপুৰ পৰা জাষ্ট 50 মিটাৰ ডিষ্টেঞ্চত মিজো নাগৰিকবিলাকে ঘৰবিলাক বনাই আছে। এইটো দেখিবলৈ পোৱা গৈছে যে বিভিন্ন সময়ত দুই ষ্টেটৰ মুখ্যমন্ত্ৰী তাতে ভাত খাই আছে, আইচক্ৰীম খাই আছে, মিঠাই খাই আছে দিল্লী, কিন্তু এইটোৰ ওপৰত সমাধান কি নহয়। আৰু এটা কথা হৈছে যে যোৱা বছৰ দেখিছোঁ যে 6 জন পুলিচ ইয়াতে ঢুকালে এইটোৰ কাৰণে। তো মই ভাবোঁ এইটো চৰকাৰ কিয় চিৰিয়াছ নহয়। মই আমাৰ আকৌ এবাৰ আমি মাননীয় CMৰ দৃষ্টিগোচৰ কৰিছোঁ, অনুৰোধ জনাই আছোঁ, লগতে আমাৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া বা আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াক আমি অনুৰোধ জনাই আছোঁ যে এইটো কেনেকৈ চলিব, আপোনালোকে চিৰিয়াছ কিয় একশ্যন লওক। কাৰণ CRPF য'ত আছে, CRPFৰ সন্মুখত এনেধৰণৰ ঘটনা কেনেকৈ হ'ব পাৰে। য'ত CRPF আছে থাৰ্ড কেম্প, এইটোৰ ওচৰতে তেওঁলোকে ঘৰটো বনাই আছে, পাইপ লাইন বনাই আছে, পূৰা ইলেক্ট্ৰিচিটি, খোৱা পানী চববিলাক ব্যৱস্থা কৰি লৈছে। তো মই ভাবোঁ এইটো সঁচাকৈ যদি আমি অসমৰ নাগৰিক হওঁ, এইটো চেণ্টিমেণ্টটো আমাৰ আছে, আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ, MP ডাঙৰীয়াৰ, MLAৰ চবৰতো এইটো চেণ্টিমেণ্টটো থাকিব লাগে। এইটো কাৰণে মই CRPF কমাণ্ডেণ্টৰ লগতো কথা পাতিব বিচাৰিছোঁ, DIGৰ লগতো কথা পাতিব বিচাৰিছোঁ, আৰু যদি লাগে মই দিল্লী গৈ পেলাই আমি হোম মিনিষ্টাৰৰ লগত, প্ৰাইম মিনিষ্টাৰৰ লগতো কথা পাতিম। কাৰণ এইটোৰ ওপৰত বহুত ডিছপুট, নৰ্মেল নাগৰিকবিলাক বহুত কষ্ট পাই আছে আৰু এগ্ৰেছিভনেছ বহুত চলি আছে। ইনষ্টেড অফ CRPF থকা সত্ত্বেও এইটো এগ্ৰেছিভনেছ চলি আছে। এইটো কাৰণে মই আৰু এটা ভাবোঁ যে অহা দিনত হয়তো মিজোৰামৰ ইলেকশ্যন আছে, সেইটোৰ কাৰণে অসম চৰকাৰ দুৰ্বল মনোভাৱ দেখাব নালাগে। আৰু যিটো নিয়ম আছে এজ পাৰ কনষ্টিটিউশ্যন আমাৰ অসমৰ জমি যাতে 1 ইঞ্চিও যাতে দিয়া নহ'ব, এইটোৰ কাৰণে আমাৰ চৰকাৰে এইটো ষ্টেপটো ল'ব লাগে। আপোনালোকে চাই আছে RTTV 24x7 সত্যবাণী বিশুদ্ধ খবৰ।